নমস্কাৰ স্বাগতম জনাইছোঁ অসমীয়া ইউটিউব চেনেলটোলৈ আজি মই আপোনালোকলৈ আগবঢ়ালোঁ এটা সৰু উপায় যিটো উপায় কৰি আপুনি জীৱনৰ বহুখিনি সমস্যা দূৰ কৰিব পাৰিব এই উপায়ৰ লগতে ৰিলেটিভ মই কেইটামান কথা আপোনালোকক ক'ম যিকেইটা আপুনি কৰিব নালাগিব যদিহে আশা কৰা মতে ফল পাব বিচাৰে সেয়েহে ভিডিঅ'টি মনোযোগীৰে চাব সম্পূৰ্ণকৈ চাব যদি চেনেলটিত নতুন বা আপুনি এতিয়াও এই চেনেলটি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব কাষত থকা বেল এখন টিপি থ'ব যাতে ভিডিঅ' দিয়াৰ লগে লগে আপুনি ন'টিফিকেশ্যন পাই এই চেনেলটিতে মই এনেকুৱা দৰকাৰী ভিডিঅ' আপোনালোকলৈ আগবঢ়াই থাকোঁ আহক এতিয়া মেইন বিষয়টোলৈ যাওঁ যিটো উপায়ৰ বিষয়ে আজি মই ক'বলৈ ওলাইছোঁ তেনেই সহজ উপায় বিশেষকৈ আমি কাকো বেয়াকৈ ক'ব নালাগে অন্তৰত আঘাত লগাকৈ কথা ক'ব নালাগে বিশেষকৈ যেতিয়া আমি এই উপায়বোৰ কৰি থাকোঁ তেতিয়া এনেতো আমি কোনো কাৰণতে কাকো বিনা কাৰণত ক'ব নালাগে মনত আঘাত পোৱাৰ কথা প্ৰয়োজন হ'লে সহিলে সম্পদ নসহিলে বিপদ বুলি যি সাৰ অসমীয়াত কথা আছে সেই সাৰ মানি চলাই ভাল বুলি ভাবোঁ গতিকে এই উপায় কৰোঁতে আপুনি অপশব্দ নক'ব কাৰো লগত কাজিয়া নকৰিব কাকো অন্তৰত দুখ নিদিব এনেকুৱা কিছুমান কাম নকৰিব যাৰ দ্বাৰা আনৰ অনিষ্ট হয় তেনেকুৱা সদায় মন পবিত্ৰ কৰি ৰাখিব ভাল কৰি ৰাখিব চাব এই উপায়বোৰ এশ গুণ কাম কৰিব আপোনাৰ জীৱনত তাকে নকৰি যদি আপুনি জীৱনত এই উপায়বোৰ কৰি গৈছে কিন্তু আপুনি সেই সমভাৱে আনকো দুখ দি গৈছে কাজিয়া পেচালত লিপ্ত হৈছে তেনেকুৱা ধৰণৰ যদি কাম কৰে তেতিয়া এই উপায় কাম নকৰে মনত ৰাখিব আপুনি কি কৰিব লাগিব যেতিয়া বেলি ডুবিবলৈ ধৰে বেলি ডুবাৰ সময়ত সূৰ্যলৈ চাই আপুনি কি কৰিব লাগিব সূৰ্যক পানী অৰ্পণ কৰিব সেই পশ্চিম দিশৰ ফালে মূৰ কৰি আমি সদায় শুনি আহিছোঁ বা আপুনি হয়তো শুনি আহিছে সকলোৱে আপোনাক কয় ৰাতিপুৱা শুই উঠিয়েই সূৰ্যক পানী দিবলৈ মই এই উপায়ত আপোনাক কৰিবলৈ কৈছোঁ বেলি ডুবাৰ লগে লগে আপুনি ডুবিবলৈ আৰম্ভ কৰিব যেতিয়া বেলি ৰঙা হ'ব পশ্চিমত সেই সময়ত এই ঘটি পানী লৈ সূৰ্যদেৱক অৰ্পণ কৰিব কেতিয়া অৰ্পণ কৰিব প্ৰতি দেওবাৰে সদায় নহয় কেৱল দেওবাৰে দেওবাৰেহে কৰিব লাগিব মনত ৰাখিব দেওবাৰে দেওবাৰে আপুনি পশ্চিম দিশে যেতিয়া বেলি ডুবিব কেতিয়াবা কেতিয়াবা আমি বেলি ডুবা চকুত নপৰে যদি বতৰ ডাৱৰীয়া হৈ থাকে ডাৱৰীয়া বৰি থাকে সেই সময়ত আমি বেলি ডুবা চকুত নপৰে বেলিটো ৰঙা হোৱা চকুত নপৰে তেতিয়া আপুনি কি কৰিব যেতিয়া কেলেণ্ডাৰতে হওক ৰাশিফলতে হওক যতেই নহওক আপুনি যদি গুগুলতো ছাৰ্চ কৰে বেলি ডুবাৰ সময় আপোনাক ক'ব যি সময়ত বেলি ডুবাৰ টাইম এটা আমি অট'মেটিক জানো ক'ৰবাত চোৱা দৰকাৰ নাই এই সময়টোত আমাৰ বেলি বহিব হৈছে বেলি বহিছে তেনেকুৱা টাইমটো আপুনি নিজে অনুমান কৰি ল'ব আৰু সেই পশ্চিম দিশলৈ চাই আপুনি পানী দিব প্ৰতি দেওবাৰে আপুনি নিয়ম বান্ধি লওক দেওবাৰে আপুনি দিবই পানী পানী ঘটিটোৰ পৰা টোপ টোপকৈ পৰিবলৈ দিব এনেকুৱা ঠাইত পৰিবলৈ দিব য'ত নেকি গামলা থাকে গছৰ গুৰি থাকে সেই পানী যাতে আপোনাৰ ভৰিত নপৰে এনেই মাটিত নপৰে গছ এজোপাৰ গুৰিত পৰিলে গছজোপাই পাব টাব এটাত পৰিলে সেই গছজোপাই পাব তেনেকুৱাকৈ পানী পৰিবলৈ দিব আপুনি পশ্চিম দিশলৈ মূৰ কৰি আৰু মনতে গায়ত্ৰী মন্ত্ৰ জপ কৰিব কিমানবাৰ জপ কৰিব কাউণ্টিং নকৰিব যেতিয়া আপুনি কাউণ্টিং কৰিব তেতিয়া আপোনাৰ ধ্যান সেই কাউণ্টিঙত যাব শ্ৰদ্ধা ভক্তিটো আপোনাৰ সেই যি মন্ত্ৰ আপুনি গাই আছে গায়ত্ৰী মন্ত্ৰ তাত নপৰিব যিমানবাৰ গাব পাৰে গাই থাকক মোৰ তুব অন্তৰৰ বিশ্বাসেৰে খুব অন্তৰৰ পৰা গায়ত্ৰী মন্ত্ৰ জপ কৰক মনতে স্মৰণ কৰক প্ৰেজেণ্ট আৰু পজিটিভত যেনেকৈ এই বেলি ডুবি গৈছে ঠিক তেনেকৈ মোৰ জীৱনৰ ধন টকা পইচা সম্পৰ্কীয় যিমানবোৰ সমস্যা আছে সেই সকলো সমস্যা মোৰ এই বেলি ডুবাৰ লগে লগে নাইকিয়া হৈ গৈছে আৰু কাইলৈ যেনেকৈ সূৰ্য উদয় হ'ব ঠিক তেনেকৈ মোৰ জীৱনলৈও নতুন পোহৰ নতুন এক আনন্দ উৎসৱেৰে মোৰ জীৱন ভৰি পৰিব ভৰি পৰিছে ইতিমধ্যে এনেকৈ প্ৰেজেণ্টত আপুনি পজিটিভত গাইত্ৰী মন্ত্ৰত জপ কৰি পানী অৰ্পণ কৰিব সূৰ্যদেৱক সদায় নহয় কেৱল দেওবাৰে দেওবাৰে বেলি বহাৰ লগে লগে মোৰ সকলো সমস্যা ইতিমধ্যে নাইকিয়া হৈ গৈছে যেনেকৈ কাইলৈ নতুন দিন আহিব ঠিক তেনেকৈ মোৰো নতুন নতুন সপোন নতুন পোহৰৰ আগমন ঘটিব মই জীৱনৰ সকলো সফলতা কাইলৈ পাম মোৰ জীৱনটো নতুন ৰঙেৰে ভৰি পৰিব এনেকৈ প্ৰেজেণ্ট আৰু পজিটিভত ভাবি ভাবিব যিমানবোৰ সমস্যা হৈছে সিমানবোৰ বেলিটো যেনেকৈ ডুবি গৈছে ঠিক তেনেকৈ যাতে একেবাৰে নাইকিয়া হৈ যায় তেনেদৰে আপুনি অৰ্পণ কৰিব মনত ৰাখিব দেওবাৰে দেওবাৰে যি পানী আপুনি দিব সেই পানীত এটাই কাম কৰিব আপোনাৰ যদি আপুনি ধাৰ ঋণত ধাৰ ঋণৰ পৰা মুক্ত হ'ব বিচাৰে ধন টকা পইচাৰ ৰিলেশ্যনৰ সমস্যা আপোনাৰ হৈছে বা কোনোবাই ধন আপোনাক ঘূৰাই দিব লাগে ঘূৰাই দিয়া নাই তেনেকুৱা সমস্যাত আপুনি যেন কাইলৈ যেনেকৈ নতুন ঋণটো উদয় হ'ব ঠিক তেনেকৈ মোৰ পাবলগীয়া ধনো মই পাম বা কাৰোবাক দিবলগীয়া ধনো মোৰ কেনিবাদি নহয় কেনিবাটি ৰাস্তাৰে আহি সেই ঋণ মুক্ত হোৱাৰ পথ প্ৰশস্ত হ'ব এনেকৈ কৰিব আৰু যদি আপোনাৰ জীৱনত প্ৰতিপত্নীৰ মাজতে হওক প্ৰেমিক প্ৰেমিকাৰ মাজতে হওক ঘৰখনৰ সদস্যৰ লগতে যদি হওক মনোমালিন্য বা সম্পৰ্ক বেয়া হৈছে সেই সম্পৰ্ক সেই যি মনোমালিন্য ঠিক কৰিবলৈ আপুনি এই উপায় কৰিব যিটো মই এতিয়া দুই নম্বৰত ক'ম ইয়াৰ কাৰণে আপুনি এইটো সদায় কৰিব পাৰিব বেলি ধুবাৰ লগে লগে সেই সূৰ্য অস্তৰ ফালে মূৰ কৰি সূৰ্যলৈ চাই আপুনি ক'ব লাগিব যে মোৰ ৰিলেশ্যনশ্বিপত মোৰ সম্পৰ্কত মোৰ প্ৰতিপত্নী হ'লেও আমাৰ সম্পৰ্কত বা মোৰ প্ৰেমৰ ক্ষেত্ৰত বা মোৰ ঘৰখনৰ সদস্যৰ ক্ষেত্ৰত বা আমাৰ ঘৰখনৰ ইজন সিজন সদস্যৰ ক্ষেত্ৰত কেৱল আপোনাৰ নহয় পৰিয়ালৰ সদস্যৰ হৈও আপুনি ক'ব পাৰে এই যে যি মনোমালিন্য হৈ আছে এইখিনি যাতে এই সূৰ্য অস্ত যোৱাৰ লগে লগে এই সকলো মনোমালিন্য দূৰ হয় আৰু আমাৰ ঘৰখনলৈ মিলা প্ৰীতিৰ সোধ বয় কাইলৈ নতুন দিনৰ আৰম্ভণিৰ লগে লগে এনেকৈ আপুনি কণ্টিনিউ একৈশ দিনমান কৰিব লাগিব আৰু এই কাম আপুনি সদায় কৰিব লাগিব দেওবাৰে দেওবাৰে আপুনি সেই ধন টকা পইচা ৰিলেটিভৰ যিটো পানী দিয়া কাম পশ্চিম দিশে মূৰ কৰি সূৰ্যাস্তৰ সময়ত সেইটো কৰিব এইটো আপুনি সদায় কৰিব পাৰিব আৰু এতিয়া হয়তো আপোনাৰ এইখিনি সময়তে আপোনাৰ মনলৈ প্ৰশ্ন আহিব যদি আমি অস্ত যোৱাৰ সময়ত এই কাম কৰোঁ তেতিয়াহ'লে ৰাতিপুৱা যে আমি সূৰ্য উদয়ৰ লগে লগে পানী দিওঁ সেইটো কি বন্ধ কৰিব লাগিব নেকি নালাগে নিত্য নৈমিত্তিক যিমানখিনি কাম আছে আপুনি যিখিনি কৰি আছে দৈনন্দিন সেইখিনি কৰিয়ে থাকিব তাৰ লগতে ওপৰঞ্চি আপুনি এই কাম কৰিব চাওক আপুনি এঘাৰ দিনমান বা তাতকৈ কেইদিনমান বেছিকৈ আপুনি কৰি চাওক যি মনৰ ভাৱেৰে আপুনি এই কাম কৰিবলৈ গৈছে সেই মনোকামনা যদি পূৰ্ণ নহয় আপুনি কমেণ্টত মোক ক'ব মই আশা কৰিছোঁ ভিডিঅ'টি চাই আপোনালোক নিশ্চয় উপকৃত হৈছে আৰু এই কামখিনি কৰি যথেষ্ট উপকাৰ পাব ভিডিঅ'টো যদি ভাল লাগিলে এটা লাইক কৰিব পুনৰ লগ পাম আজিলৈ আহোঁ নমস্কাৰ